হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকক যে 17 ছেপ্টেম্বৰে কৈছিলে গোটৰ মহিলাসকলক গছপুলি ৰোপণ কৰিলে 10,000 টকাকৈ দিব, তেতিয়া 10,000 টকাত আপোনালোকক দিয়া নাছিলে। এতিয়া সেই আঁচনিটো এতিয়া মুকলি কৰিছে যে আপোনালোকে এটা কাম কৰিলে গোটৰ মহিলাসকলে সেই 10,000 টকাটো লাভ কৰিব পাৰিব। সেই কামটো কি হয় আপোনালোকৰ আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টোতে লাইক কৰি ল'ব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। আপোনালোক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিবলৈ ভিডিঅ'ৰ প্ৰথম ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। আপোনালোকে এই অফিচিয়েল ছাইটত অহাৰ পিছত আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে ডকুমেণ্ট অপশ্যনটো আছে যে ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ UIDAI অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আকৌ কেইবাখনো অপশ্যন পাব। আপোনালোকে ইয়াৰ পৰা চিটিজেন কৰ্ণাৰ বুলি অপশ্যনটো আছে যে এই চিটিজেন কৰ্ণাৰ অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। আপোনালোকে ইয়াৰ পৰা বেকগ্ৰাউণ্ড অন আধাৰ চেণ্ডিং অন NPCI মেম্বাৰ, আপোনালোকে গোটৰ মহিলাসকলে NPCI এই কামটো কৰিব লাগিব। আপোনালোকে এটা ফৰ্ম পাব, সেই ফৰ্মটো আপোনালোকৰ ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি আপোনালোকে এই ফৰ্মটো ফিল আপ কৰি আপোনালোকে জমা দিব লাগিব, নহ'লে আপোনালোকে এই 10,000 টকাটো লাভ কৰিব নোৱাৰিব। তাৰপিছত আপোনালোকে PDF ডাউনলোড হোৱাৰ পিছত আপোনালোকে প্ৰথমে আপোনালোকৰ এই ফৰ্মটো আপোনালোকে যিকোনো কম্পিউটাৰ দোকান গৈ ওলাই ল'ব। ওলোৱাৰ পিছত আপোনালোকে কেনেকৈ ফিল আপ কৰিব মই আপোনালোকক দেখাই আছোঁ। আপোনালোকৰ ফৰ্মটো হ'লে এইটো, আপোনালোকে এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব, প্ৰথমে আপোনালোকৰ কোনখন ব্ৰাঞ্চত খুলিছিলে সেই ব্ৰাঞ্চৰ নামখন দি দিব প্ৰথমে। তাৰপিছত আপোনালোকে বেংকৰ নামটো দি দিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো দি দিব। একাউণ্ট নম্বৰটো দিয়াৰ পিছত আপোনাৰ একাউণ্ট পাছবুকত মানে কি যেনেকুৱা নামটো আছে সেই নামটো এনেকৈ ছেম ইয়াত লিখি ল'ব। তাৰপিছত আপোনালোকে ইয়াত বেংক একাউণ্ট আৰু আপোনাৰ নামটো লিখি দিব। তাৰপিছত আপোনালোকে ইয়াৰ প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত এটা আপোনালোকৰ ছিগনেচাৰ কৰি ল'ব। ছিগনেচাৰ কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ বেংক একাউণ্ট নম্বৰটো দি দিব আৰু বাকী অপশ্যনকেইটা নিদিলেও হয় বা আপোনালোকে দিব পাৰে, অপশ্যনেল হয় বাকী অপশ্যনকেইটা। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত প্ৰথমে আপোনালোকৰ নামটো লিখি ল'ব ভালদৰে। আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো ইয়াত লিখি দিব আৰু এটা আপোনালোকে ইয়াত ইমেইল আইডি দি দিব আৰু আপোনালোকে ইয়াত কৈছে কপি অফ আধাৰ। আপোনালোকে আধাৰ কাৰ্ড এটা কালাৰিং জেৰাজ কৰিব আৰু পান কাৰ্ড এটা কালাৰিং জেৰাজ কৰি লগতে এই ফৰ্মটো আপোনালোকে বেংক একাউণ্টত জমা দিব লাগে আৰু এটা আপোনালোকে ইয়াত আৰু এটা ছিগনেচাৰ মাৰি ল'ব। তাৰপিছত আপোনালোকে এই ফৰ্মখন আৰু আপোনালোকৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ডখন আপোনালোকৰ বেংক একাউণ্টত জমা দিব। জমা দিলে আপোনালোকৰ প্ৰচেছটো কমপ্লিট হ'ব আৰু আপোনালোকে সেই 10,000 টকাটো আত্মসহায়ক গোটৰ যদি মহিলাসকলে লাভ কৰিব পাৰিব। আৰু যদি আপোনালোকে এই কামটো নকৰে, এই ফৰ্মটো লৈ আপোনালোকৰ বেংকত যোন বেংকৰ হয় সেই বেংকত জমা নিদিয়ে, তেতিয়াহ'লে আপোনালোকে সেই 10,000 টকাটো লাভ কৰিব নোৱাৰে। আকৰ্ষোঁ ভিডিঅ'টো বুজি পাইছে, যদি কোনো ধৰণৰ প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিবৰ চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে, ধন্যবাদ।